নমস্কার, আপুনি সাবলৈ আৰম্ভ কৰিছে সিটি 18 ষ্টুডিঅত। মই কৃপাঞ্জল রাজবংশে। হঠাৎ দেশৰ ৰাজনীতিৰ অভিকেন্দ্ৰ হৈ পৰিল গুৱাহাটী। গুৱাহাটীৰ হোটেলত চলিছে চৰকাৰ ভঙা পাতাৰ অংক। মহাৰাষ্ট্ৰত থৰক বৰক উদ্ধৱ থাকৰেৰ চৰকাৰ। হঠাৎ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈছে গুৱাহাটী। গুৱাহাটী হৈ পৰিল দেশৰ ৰাজনৈতিক অভিকেন্দ্ৰ। হোটেল রেডিশন ব্লুত মহারাষ্ট্র সরকার ভঙা পতার বৃহৎ খেল। মহারাষ্ট্র উদ্ধব ঠাকরের মহাবিকাশ আঘাড়ি সরকারের ভেটি থরক বরক করে মহারাষ্ট্র সরকারের নগর উন্নয়ন আর গড়কাপ্তানি মন্ত্রী তথা শিবসেনার নেতা একনাথ শিন্ডের নেতৃত্বত গুয়াহাটীত বাহর পাতিছে 42 গৰাকী শিবসেনার বিধায়কে। বুধবারে পুয়ায় সুরতর পৰা বিমান যোগে গুৱাহাটী পাইহি মহাৰাষ্ট্ৰৰ বিসম্বাদী বিধায়কৰ দলটো। 40 গৰাকী বিসম্বাদী বিধায়কক নেতৃত্ব দি গুৱাহাটীত ভৰি দিয়ে একনাথ শিন্দেৰ ঘোষণা, আমি আগুৱাই নিম বালা চাহেবৰ হিন্দুত্ব। 40 MLAs আমি ইয়াত মৌজুদ হে, আর সবই লোক যো হে, হম বালা সাহেব ঠাকরে জি কা যো হিন্দুত্ব হে আর উনকি যো ভূমিকা হে মহাৰাষ্ট্ৰৰ মন্ত্ৰী বিধায়কৰ দলটোৰ বাবে বৰঝাৰ বিমানবন্দৰত সাজু আছিল 3খনকৈ বাছ। দলটোৱে বাছযোগে যাত্ৰা কৰে পূৰ্বে 50টাকৈ কোঠা বুক কৰি ৰখা মহানগৰীৰ হোটেল ৰেডিশ্যন টুলৈ। লক্ষণীয়ভাৱে পুৱাই গুৱাহাটী বিমানবন্দৰ পোৱা মহাৰাষ্ট্ৰৰ বিধায়কৰ দলটোক আদৰে বিজেপিৰ সাংসদ পল্লৱ লোচন দাস, বিধায়ক সুশান্ত বৰগোহাঁয়ে। পরবর্তী সময়ত আরো দুজন বিধায়ক গুৱাহাটী পাইহি। একনাথ শিন্দের হৈতে বিসম্বাদী বিধায়কৰ সংখ্যা 42লৈ বৃদ্ধি। দুপৰীয়াৰ ভাগলৈ শিন্দের দাবী তেওঁৰ হৈতে আছে 46 গৰাকী বিধায়ক। 39 গৰাকী শিৱসেনাৰ বিধায়কৰ লগতে 7 গৰাকী নিৰ্দলীয় সমৰ্থন আগবঢ়াইছে একনাথ শিন্দেলৈ। গুৱাহাটী অভিমুখে যাত্ৰা কৰিছে আৰু 4জন বিসম্বাদী বিধায়কে। মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এই বৃহৎ উত্থান পতনৰ খেলত এতিয়া দেশবাসীৰ কৌতূহল দুগুণে বৃদ্ধি পাইছে, কিয়নো হোটেল ৰেডিশ্যন ব্লুত মহাৰাষ্ট্ৰৰ 42 গৰাকী বিসম্বাদী বিধায়কক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। জনাই জানে যিকোনো ধৰণৰ ৰাজনৈতিক সংকটৰ পৰিত্ৰাণৰ উপায় দিব পাৰে উত্তৰ পূবৰ চাণক্য হিমন্ত বিশ্ব শৰ্মাই। অবশ্যে এই সন্দৰ্ভত কোনো ধৰণৰ ৰাজনৈতিক মন্তব্যৰ পৰা বিৰত থাকে অসমৰ মুখ্যমন্ত্ৰীগৰাকী। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু সেয়া প্ৰতিবেদনত সবিশেষ আমি জনালোঁ, যিহেতু এতিয়া 143জন বিধায়কৰ সমৰ্থন লাগিব চৰকাৰ গঠনৰ বাবে। শেহতীয়াখিনি কি আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে লক্ষ্মী যদি আহে তেতিয়াহ'লে তাত আপত্তি কিহৰ, আৰু তেনেকুৱা এটা পরিপ্রেক্ষিতত এতিয়া হয়তো সরকারে কেনে ধরনের অসম সরকারে কেনে ধরনের ইয়াত ইয়াক লৈ আগবাড়ে বা মুখ্যমন্ত্রীগৰাকীয়ে পাছত কেনে ধরনের মন্তব্য দিয়ে সে লক্ষণীয় হব। কিন্তু শেহতীয়াকৈ এতিয়া কেনে ধরনের আগবাড়িছে বা রেডিশন ব্লুর শেহতীয়া পরিবেশ কি আমি জানিবলৈ চেষ্টা করিম। সিনিয়র এসোসিয়েট এডিটর নিলয় ভট্টাচার্যের সঙ্গে আমি সংযুক্ত হম আর সবিশেষ আমাক জানাব। কিন্তু এই মুহূর্তে যেহেতু আমি জানাইছো 288 জনীয় মহারাষ্ট্র বিধানসভাত এতিয়া বিধায়কৰ সংখ্যা মাত্র 285গৰাকী আছে, তাৰে 3গৰাকী ইতিমধ্যে নাই। তেওঁলোকে 1গৰাকী বিধায়কৰ মৃত্যু হওয়ার খবর আছে, 2গৰাকী কারাগারত আছে, আর তার পাছতে এতিয়া মহাৰাষ্ট্ৰৰ সেয়া এক মহা অংক। আৰু মহা অংকৰ সবিশেষ আমি নিউজ 18ৰ দৰ্শকক জনাই আহিছোঁ। পতনে ঘটিব নেকি মহাৰাষ্ট্ৰ চৰকাৰ, ডাঙৰ এটা প্ৰশ্ন। গুৱাহাটী মহাৰাষ্ট্ৰৰ বিসম্বাদী বিধায়কসকল আহি গুৱাহাটীত ভৰি দিছেহি, তেওঁলোকৰ 42গৰাকী বিধায়ক আছে। আমি আৰু পুংখানুপুংখভাৱে জানিবলৈ চেষ্টা কৰিম এই বিষয়টোৰ সন্দৰ্ভত শেহতীয়া স্থিতি কি, এতিয়া তাত কেনে পৰিৱেশ, ৰেডিশ্যন ব্লুৰ পৰিৱেশ কি শেহতীয়াখিনি আমি জানিবলৈ চেষ্টা কৰিম। সিনিয়র এসোসিয়েট এডিটর নিলয় ভট্টাচার্য আমার সাথে পোনপটীয়া সম্প্রচার সংযুক্ত হয়েছে রেডিশন ব্লুর পর। শেহতীয়াখিনি জানিব বিচাৰিম নিলয় ভট্টাচার্য আপনার। কৃপাজল, আজি ৰাতিপুৱা প্ৰায় 5টা বজাৰ পৰা যি ৰাজনৈতিক উৎকণ্ঠা আৰম্ভ হৈছে তাৰ কিন্তু উৰ পৰাৰ কোনো লক্ষণ নাই। মই ৰেডিশ্যন ব্লুৰ সন্মুখত আছোঁ। আপুনি দেখিছে যে ইয়াত সুৰক্ষা কটকটীয়া কৰি দিয়া হৈছে, কাৰণ কিছুক্ষণৰ পিছতে কোৱা হৈছে যে সুৰতৰ পৰা দ্বিতীয়খন চাৰ্টাৰ প্লেন আজি গধূলি 5:30 বজাত অৱতৰণ কৰিব গুৱাহাটীত। আৰু সেই ফ্লাইটখনত গুজৰাটৰ বিজেপিৰ প্ৰমুখ CK পাটিল আৰু তেখেতৰ লগত শিৱসেনাৰ আৰু 3জন বিধায়ক আহি আছে। যদি সেই 3জন বিধায়ক আহে তেতিয়াহ'লে ভিতৰ
ইজনৰ থকা একনাথ শিন্দেৰ যিটো কেম্প, একনাথ শিন্দেৰ কেম্পত কোৱা হৈছে যে বৰ্তমান 36 বিধায়ক আছে, 36 বিধায়কৰ ভিতৰত 33 বিধায়ক শিৱসেনাৰ আৰু বাকী 3 নিৰ্দলীয়, আৰু যদি 3 বিধায়ক আহে মানে শিৱসেনাৰ বৰ্তমান 37 বিধায়ক লাগে, একনাথ শিন্দে কেম্পৰ 37 বিধায়ক লাগে যদি ডিফেকশ্যন এণ্টি ডিফেকশ্যনৰ যি আইন আছে সেই আইনৰ আউটাৰ বাহিৰত থাকিবলৈ। এতিয়া কথাটো হৈছে যে একনাথ শিন্দে ৰাতিপুৱাতে তেখেতে দাবী কৰিছে যে তেখেতৰ সৈতে 46 বিধায়কৰ সমৰ্থন আছে, সেই গতিকে তেখেতৰ মেজৰিটি, আৰু সেই গতিকে চিফ হুইপ যি আছে চিফ হুইপ তেখেতৰ দলে কৰিব পাৰিব। আৰু সেইটো কোৱাৰ পিছতে তেখেতে এটা 12 পৃষ্ঠাৰ ৰেজলিউশ্যন পঠাইছে স্পীকাৰলৈ আৰু ডেপুটি স্পীকাৰলৈ, এখন 12 পৃষ্ঠাৰ ৰেজলিউশ্যন পঠোৱা হৈছে। আৰু সেই ৰেজলিউশ্যনটো এটা বছৰ এটা কথা স্পষ্ট হৈছে যে মহাৰাষ্ট্ৰত এতিয়া শিৱসেনাত দুটা গোট, এটা হৈ গ'ল উদ্ধৱ ঠাকৰে গোট, আনটো হৈ গ'ল একনাথ শিন্দে গোট। এতিয়া একনাথ শিন্দে গোটৰ ওচৰত একনাথ শিন্দেয়ে কৈছে যে তেখেত কিন্তু শিৱসেনা, তেখেতে বালা চাহাব ঠাকৰে যি আদৰ্শ যি নীতি সেই নীতিত তেখেতে চলি আগবাঢ়ি গৈছে। এতিয়ালৈকে বিজেপিলৈ যোৱা বা কংগ্ৰেছলৈ যোৱা বা কংগ্ৰেছৰ সমৰ্থন লোৱা বিজেপিৰ সমৰ্থন লোৱা সেইখিনি কিন্তু স্পষ্ট কৰি দিয়া নাই। কিন্তু এটা কথা মই ক'ব বিচাৰিম কৃপাঞ্জল, যে এই যে কালি গুজৰাটলৈ যোৱা মহাৰাষ্ট্ৰৰ পৰা একেবাৰে ওচৰত গুজৰাটলৈ যোৱা, আজি ৰাতিপুৱা গুৱাহাটীলৈ অহা দুখনেই অসমেই হওক বা গুজৰাটেই হওক বিজেপি শাসিত ৰাজ্য, এই দুখন ৰাজ্যত বিজেপিৰ এম এল এ শিৱসেনাৰ এম এল এসমূহ এনেকুৱাকৈ অহা যোৱা কৰা, এইটো কিন্তু কোইনচিডেঞ্চ হ'ব নোৱাৰে, এইটো এটা ডিজাইন হ'ব লাগিব। কাৰণ বিজেপি কিন্তু পৰোক্ষভাৱে প্ৰত্যক্ষভাৱে এতিয়ালৈকে কিন্তু এই গোটেই ছবিখনত অহা নাই, যদিও দেৱেন্দ্ৰ ফাডনাভিছে কোৱা হৈছে যে দেৱেন্দ্ৰ ফাডনাভিছ তেখেতে নিজেও বহু মিটিং কৰি আছে, কিন্তু একেবাৰে প্ৰকাশ্য দেৱেন্দ্ৰ ফাডনাভিছ বা বিজেপি অহা নাই। বিজেপিয়ে আগত কৰি অহা যি ভুল, সেই ভুল কিন্তু আকৌ পুনৰাবৃত্তি বিজেপিয়ে নকৰে, আৰু সেইকাৰণে সময় লৈছে এই গতিকেই যে এই একনাথ শিন্দে যি কেম্প ইয়াত আছে, ৰেডিশ্যন গ্ৰুপ আছে, এই একনাথ শিন্দেৰ কেম্পৰ লোকসকলৰ সমৰ্থন তেখেতক লাগিব যদি চৰকাৰখন বনোৱা হয়। আৰু এটা কথা কোৱা হৈছে যে ইয়াৰ পৰাই এই ৰেডিশ্যন গ্ৰুপৰ পৰাই একনাথ শিন্দে তেখেতৰ যি সমৰ্থক বিধায়ক আছে সকলোর লগতে গভর্নরের লগত, যেহেতু গভর্নর কোভিড পজিটিভ তেখেতে ভিডিও কনফারেন্সত আহিম বলে কৈছে, তো ভিডিও কনফারেন্সত এই সকল বিধায়কক তেখেতে শক্তি প্রদর্শন করব, কিন্তু গভর্নর অফিসের ফলে বা তেনে কোনো তথ্য তেখেতকলে হাদুরি করা নাই। আৰু এটা মই কথা ক'ব বিচাৰিম যে ইয়াত অসমৰ কি ভূমিকা থাকিব পাৰে, আপুনি চাওক ৰাতি ভিতৰত দুগৰাকীকে মন্ত্ৰী পীযুষ জান্তি হাজৰিকা, জয়ন্ত মল্ল বৰুৱা ভিতৰত আছে, তাৰপিছত সাংসদ পল্লৱলোচন দাস আছে, বুঢ়াগোহাঁই ডাঙৰীয়া বিধায়ক বৰগোহাঁই ডাঙৰীয়া আছে, আৰু অলপ দেৰি আগত সীমান্ত শেখৰো ভিতৰলৈ গৈছে। তো তেনেকুৱাকৈ বিজেপিৰ বহু নেতা মন্ত্ৰী এতিয়া ভিতৰত আছে, কিছু সময় পিছত হয়তো আজি গধূলিৰ ভাগত নগাঁৱৰ পৰা উভতাৰ পিছত মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাও আহিব, গুজৰাট বিজেপিৰ প্ৰমুখ চি কে পাটিল তেখেতো আহিব আজি। চ' সেই সকলো বিজেপিৰ নেতাসকলৰ কিন্তু ইয়াত আহি পেলাই এটা তেখেতসকলে ইয়াত এটা শিবিৰ বা খবৰ পাতিছে, আৰু সেই যিটো বিজেপিৰ সমীকৰণ যিটো প্ৰকাশ্যভাৱে অহা নাই কিন্তু পৰোক্ষভাৱে আছে, সেইটো কিন্তু ইয়াতে হয়তো গোটেই গেম প্লেনটো গোটেই নাম্বাৰৰ অংকটো ইয়াতে স্পষ্ট কৰা হ'ব। তাৰপিছত ইয়াৰ পৰা এই গোটেই বিধায়কখিনি একেলগে গৈ গভৰ্ণৰৰ ওচৰত তেখেতসকলৰ শক্তি প্ৰদৰ্শন কৰা হ'ব। সমান্তৰালভাৱে এই মুহূৰ্তত মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ প্ৰেছ কনফাৰেঞ্চ তেখেতে ফেচবুক লাইভ কৰি আছে, ফেচবুক লাইভত তেখেতে কি কয়, যিহেতু ফেচবুক লাইভ তেখেতে কৰিছে, তেখেতে কিন্তু ইস্তফা দিয়াৰ যিটো কথা আমি ৰাতিপুৱা কৈ আছোঁ সেইটো নহ'বও পাৰে। ফেচবুক লাইভত তেখেতে ইমোশ্যনেল বা ভাবুক হৈ মহাৰাষ্ট্ৰৰ প্ৰতিজন মানুহৰ কাষলৈ তেখেতে চাপিব চেষ্টা কৰিব, তেখেতে নিজৰ স্থিতি ৰখাৰ এটা চেষ্টা কৰিব। সেই ফেচবুক লাইভত আমি সেই দিশটো স্পষ্টকৈ গম পাম। আৰু তাৰ লগতে কিন্তু বিজেপি কংগ্ৰেছ আৰু এন চি পিয়ে স্পষ্ট কৰি দিছে যে কংগ্ৰেছৰ পৰা বা এন চি পিৰ পৰা এজনো বিধায়ক ওলাই নাযায়, তেখেতসকলৰ যি কংগ্ৰেছ আৰু বিজেপি একত্ৰিত হৈ আছে আৰু তাত খণ্ডন অহা কোনো সম্ভাৱনা নাই। এতিয়া কেৱল মাত্ৰ চাব লাগিব যে শিৱসেনাৰ পৰা যিহেতু 5 বজাত এটা হুইপ দিয়া হৈছিলে যে সকলো বিধায়ক প্ৰত্যক্ষভাৱে বা ভাৰ্চুৱেলি সেই মিটিংখনত থাকিব লাগিব 5 বজাত, সেই 5 বজাৰ মিটিংখনত কিন্তু ইয়াত থকা একনাথ শিন্দেৰ যি কেম্প, এই কেম্পৰ কোনো বিধায়ক যে তাত থাকিব তাৰ সম্ভাৱনা নাই। তো ডেফিনেটলি সেই উইপৰ অৱমাননা হ'ব, আৰু তাৰপিছত কি পদক্ষেপ ল'ব সেইটো খুব জৰুৰী। ইয়াত এতিয়া বৰ্তমান মিটিং এতিয়াও চলি আছে, মিটিং ইয়াত ষ্টেট লেভেল বিজেপিৰ লগতো মিটিং চলি আছে, লগতে মহাৰাষ্ট্ৰ যি ডেভেলপমেণ্ট হৈ আছে, একনাথ শিন্দেৰ কেম্পৰ পৰা যি ডেভেলপমেণ্ট হৈ আছে, তেখেতসকলে যি পত্ৰ প্ৰেৰণ কৰি আছে সকলোখিনি কিনি এতিয়া এই হোটেল ট্ৰেডিশ্যন ব্লু। চ' মই আকৌ কৈছোঁ যে পশ্চিমত যি ৰাজনৈতিক অনিশ্চয়তা আৰম্ভ হৈছিল তাৰ উৰ হয়তো
পূবত এই হোটেল রেডিসন ব্লুত হব পারে আর অসমৰ মুখ্যমন্ত্রী গৰাকী ইতিমধ্যে নীলয় ভট্টাচাৰ্য এটা কথা কৈছে তেখেতে কৈছে যে ইয়াতে লক্ষ্মী আহিছে বিশেষ তাতে একো তাৎপর্য তাত নাথাকিব তেওঁ এতিয়া শিবিরে শিবিরে গৈছে তেওঁলোকৰ সৈতে কথা পাতিব গতিকে মুখ্যমন্ত্রী গৰাকী বৰ বিশেষ এটা এই বিষয়টো সন্দৰ্ভত অৱগত নহয় বুলি তেওঁ জনাইছে আপুনিও কৈছে ইতিমধ্যে যে হয়তো তেওঁ নগাঁৱৰ পৰা আহি তাত যোগ দিব পাৰেহি সেই প্ৰেক্ষাপট অসমৰ প্ৰেক্ষাপটৰ বিষয়ে কিছু কথা জানিব বিচাৰিম আপুনি ইতিমধ্যে কলে সীমান্ত শেখৰ আহি উপস্থিত হৈছে সেই লগতে মন্ত্রী পীযুষ হাজৰিকা সম্বন্ধিত পল্লৱ লোচন দাস আহি উপস্থিত হৈছে গতিকে অসমৰ প্ৰেক্ষাপটৰ ক্ষেত্ৰত বা মুখ্যমন্ত্রী গৰাকীৰ ভূমিকা কি হ'ব পাৰে যিহেতু তেওঁৰ পলম হ'ব 9-10 বাজিব পাৰে তেওঁ আহি উপস্থিত হোৱালৈকে কৃপাঞ্জল মই এটা কথা ইয়াত স্পষ্ট কৰি দিব বিচাৰোঁ যে বিজেপিৰ কোনো নেতাই দেৱেন্দ্ৰ ফাডনাৱিছৰ লৈ পেলাই আপুনি জে পি নাড্ডা লৈ কোনো মানুহে কিন্তু স্পষ্টভাৱে এতিয়ালৈকে একো কোৱা নাই আৰু বিজেপিৰ এই ৰণনীতি বিজেপিয়ে যদিও কোৱা হৈছে যে বিজেপিয়ে আঁৰত থাকি সকলোখিনি কৰি আছে কিন্তু প্ৰত্যক্ষভাৱে বিজেপিয়ে কিন্তু গোটেই ছবিত বা এই তেখেতসকলে নিজে কিন্তু নামি এই গোটেই খেলখনত নামিও অৱতৰণ কৰা নাই আৰু সেয়াই বিজেপিৰ এইবাৰ নীতি কিন্তু যি মাষ্টাৰ কাৰ ষ্ট্ৰক আছে সেই মাষ্টাৰ ষ্ট্ৰকটো কিন্তু দেৱেন্দ্ৰ ফাডনাৱিছে দিছে বা কৰিছে বুলি কোৱা হৈছে আৰু দুখন গাড়ী আহিছে ভি আই পি কাৰ পাছ আছে যদিও পাইলট কাৰ নাই কিন্তু কোৱা হৈছে যে দুখন গাড়ীত এতিয়া কোন আহিছে ক'ব পৰা নাই যিহেতু আমি কৈ আছিলোঁ বাৰম্বাৰ যে চাৰিজনকৈ নেতা অহাৰ কথা তিনিজন শিৱসেনা আৰু এজন গুজৰাট বিজেপিৰ প্ৰমুখ চি কে পাটিল অহাৰ কথা এতিয়া এই গাড়ীখনৰ ভিতৰত আছে নাই কোৱাটো সম্ভৱ নহ'ব কিন্তু যিহেতু প্ৰতিখন গাড়ীত আহোঁতে আমাৰ এটা কৌতূহল বাঢ়ে উৎকণ্ঠা বাঢ়ে যে হয়তো এই গাড়ীখনৰ ভিতৰতে সেই চাৰিজন নেতা আহিব পাৰে চাৰিজনতকৈ অধিকো আহিব পাৰে আৰু আনটো কথা আপুনি সুধিছিলে যে এই হিমন্ত বিশ্ব শৰ্মাই কিয় একো কোৱা নাই কাৰণ বিজেপিৰ এয়াই নীতি যে বিজেপিয়ে এতিয়ালৈকে মুখ খুলি স্পষ্টভাৱে একো কোৱা নাই কিন্তু হিমন্ত বিশ্ব শৰ্মাই এইটোও স্পষ্টকৈ কৈছিলে যে তেখেতে যিহেতু তেখেতৰ 2-4 চিনা পৰিচয় মানুহ ইয়াত আছে পৰিচিত মানুহ আছে এই বিধায়কসকলৰ লগত তো ডেফিনেটলি তেখেতসকলো আহিব আন এটা কথা মই বৰ এতিয়ালৈকে কনফাৰ্মড হোৱা নাই কিন্তু আমাৰ গুজৰাটৰ পৰা ইয়ালৈ আহিব লগা হ'ল তেখেতসকলে প্ৰস্তুত নাছিলে যে ইমান দীঘলীয়া তেখেতসকলৰ ষ্টে হ'ব যিহেতু মহাৰাষ্ট্ৰ গুজৰাট ওচৰতে তেখেতসকলে ঘৰলৈ আহিব পৰা সম্ভাৱনা আছিল যিহেতু তেখেতসকলক গুৱাহাটীলৈ আনি দিয়া অনা হৈছে তো বহুত বিধায়কৰ বাবে বাহিৰৰ পৰা চোলা কাপোৰো কিনি নতুনকৈ ইয়াত যোগান ধৰা হৈছে কৃপাঞ্জল শেহতীয়াকৈ জনোৱা হৈছে আৰু পুত্ৰ আদিত্য ঠাকৰে ইতিমধ্যে টুইটাৰৰ পৰা মন্ত্ৰিত্ব যি টেগ আছিল সেই টেগো আঁতৰোৱা হৈছে গতিকে এই ক্ষেত্ৰত হয়তো সম্পূৰ্ণ সম্ভাৱনা হয়তো থাকিব পাৰে যে উদ্ধৱ ঠাকৰেৰ এই চৰকাৰখন পতন ঘটিব পাৰে নীলয় ভট্টাচাৰ্যী আপোনাৰ সৈতে আমি আকৌ সংযুক্ত হ'বলৈ চেষ্টা কৰিম আৰু শেহতীয়া আপডেটসমূহ আপোনাৰ পৰা ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু এতিয়া বিসম্বাদৰ বাবে পতন ঘটিব নেকি মহাৰাষ্ট্ৰ চৰকাৰখন তাকে লৈ এতিয়া জল্পনা কল্পনা আৰু দেখিবলৈ পোৱা গৈছে ৰেডিশ্যন ব্লুৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰৰ নীলয় ভট্টাচাৰ্যী আমাক সকলোখিনি দৃশ্য দেখুৱাইছে যে কেনেধৰণে এতিয়া এক উৎকণ্ঠা দেখিবলৈ পোৱা গৈছে এখন গাড়ী প্ৰতিখন গাড়ীয়ে উৎকণ্ঠা বৃদ্ধি কৰিছে কাৰণ তিনিগৰাকীকৈ এতিয়া আকৌ হয়তো বিৰোধী শিবিৰৰ লোক আৰু লগতে যিসকল নেতা মন্ত্ৰী তেওঁলোকৰ সোঁত বৈছে আৰু তেনেক্ষেত্ৰত কাপোৰ কানি ইত্যাদিসমূহো তেওঁলোকক যোগান ধৰা হৈছে তাকে লৈ যথেষ্ট চৰ্চিত হৈছে বিষয়টো কাৰণ তেওঁলোকে কোনেও ভবাই নাছিল যে তেওঁলোকে আহি গুৱাহাটী পাবহি চুৰাটৰ পৰা বা গুজৰাটৰ পৰা আৰু এই সন্দৰ্ভত আমি সবিশেষ জানিবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়তো